That day had come about through the unimaginable sacrifices of thousands of my people, people whose suffering and courage can never be counted or repaid. I felt that day, as I have on so many other days, that I was simply the sum of all those African patriots who had gone before me. Patriot means someone who loves his country and fights for his country. মানে দেশভক্ত নেলসন মেণ্ডেলাই যিহেতু হিষ্ট্ৰী মনত পেলাই আছিল সেইবাবে তেওঁ কৈছে যে এনেকুৱা হাজাৰ হাজাৰ মানুহ আছে যিসকলে বহুত কষ্ট সহ্য কৰিলে বহুত সাহস দেখুৱালে যে আজি ছাউথ আফ্ৰিকাই এইটো পৰ্যায় পাইছেহি মেণ্ডেলাই কৈছে যে সেই সকলো লোকৰ ত্যাগৰ ফলতহে আজি মই এনেদৰে প্ৰেচিডেণ্ট হ'ব পাৰিছোঁ দেট লং এণ্ড নবল লাইন এণ্ডেড এণ্ড নাও বিগেন এগেইন উইথ মি I was pained that I was not able to thank them and that they were not able to see what their sacrifices had wrought. Wrought means done or achieved. মানে কিবা এটা লাভ কৰা মেণ্ডেলাই কয় যে তেওঁ এই কথাটো ভাবি বহুত দুখ লাগিছে যে ইমান হাজাৰ হাজাৰ লোকে কষ্ট কৰিলে আজিৰ এই পৰিস্থিতিটো পাবৰ বাবে কিন্তু আজি মেণ্ডেলাই তেওঁলোকক ধন্যবাদ দিব নোৱাৰে তেওঁলোকৰ কৰ্মৰ বাবে আৰু তেওঁলোকেও আজি চাবলৈ নাপালে যে তেওঁলোকৰ কষ্টই সফলতা লাভ কৰিলে কাৰণ তেওঁলোক আমাৰ মাজত আজি উপস্থিত নাই দ্য পলিচি অফ এপাৰ্থেইড ক্ৰিয়েটেড আ ডিপ এণ্ড লাষ্টিং উণ্ড ইন মাই কাণ্ট্ৰি এণ্ড মাই পিপল অল অফ আজ উইল স্পেণ্ড মেনি ইয়াৰ্ছ ইফ নট জেনেৰেশ্যনছ ৰিকভাৰিং ফ্ৰম দেট প্ৰফাউণ্ড হাৰ্ট প্ৰফাউণ্ড মিনছ চামথিং ডিপ এণ্ড ভেৰি ষ্ট্ৰং মানে অতি গভীৰ মেণ্ডেলাই কয় যে তেওঁৰ দেশত বহুত লোকে অতি গভীৰভাৱে দুখ পাইছিল এপাৰ্থেইডৰ কাৰণে আৰু তেওঁলোকৰ এই দুখ পাহৰিবৰ বাবে বহুত বছৰৰ সময় প্ৰয়োজন হ'ব বাট দ্য ডিকেডছ অফ অপাৰেশ্যন এণ্ড ব্ৰুটেলিটি হেড আনাডাৰ আনইনটেণ্ডেড ইফেক্ট এণ্ড দেট ৱাজ দেট ইট প্ৰডিউচড দি অলিভাৰ টেম্বোছ The Walter Sisulus, the Chief Lutheles, the Yusuf Dadoes, the Bram Fischers, the Robert Subukis of our time, men of such extraordinary courage, wisdom and generosity that they are like may never be known again. Yet tumaloke he bikhat byakti hokolor photo dekhisa jar kotha Nelson Mandela koise iman bosoror jitu apartheid system asil he homot South Africa ইমানবোৰ মহান লোকক আমি দেখিবলৈ পালোঁ যিসকলে নিজৰ দেশক ইমানেই ভাল পাইছিল যে তেওঁলোকে নিজৰ দেশৰ লোকসকলৰ বাবে ইমান সাহসেৰে বিদ্ৰোহ কৰি গ'ল যে পৃথিৱীত পুনৰ এনেকুৱা ব্যক্তি আমি কেতিয়াও দেখিবলৈ নাপাম অৰ্থাৎ এপাৰ্থেইড থকাৰ কাৰণেই ইমান মহান ব্যক্তিসকলক আমি দেখিবলৈ পালোঁ পাৰহেপছ ইট ৰিকুৱায়াৰ্ছ ছাচ ডেপথছ অফ অপাৰেশ্যন টু ক্ৰিয়েট ছাচ হাইটছ অফ কেৰেক্টাৰ My country is rich in the minerals and gems that lie beneath its soil, but I have always known that its greatest wealth is its people, finer and truer than the purest diamonds. মেণ্ডেলাই কৈছে যে হয়তো এনেকুৱা অত্যাধিক কষ্ট দিয়াৰ বাবে ইমান ভাল গুণবোৰ ওলাই পৰিছিল আমি জানো যে ছাউথ আফ্ৰিকাত ৰ হীৰা পোৱা যায় মেণ্ডেলাই কৈছে যে তেওঁ জানে তেওঁৰ দেশখন মিনাৰেলছ আৰু জেমছত বহুত ধনী কিন্তু তাৰ আটাইতকৈ বেছি মূল্য থকা বস্তুটো হ'ল তাৰ বাসিন্দাসকল তেওঁৰ মতে ছাউথ আফ্ৰিকাৰ লোকসকল ডায়মণ্ডতকৈও বেছি ভাল আৰু সঁচা ইট ইজ ফ্ৰম দিজ কমৰেডছ ইন দ্য ষ্ট্ৰাগল ডেট আই লাৰ্ণড দ্য মিনিং অফ কাৰেজ টাইম এণ্ড এগেইন আই হেভ চিন মেন এণ্ড ৱমেন ৰিস্ক এণ্ড গিভ দেয়াৰ লাইভছ ফৰ এন আইডিয়া নেলসন মেণ্ডেলাই কৈছে তেওঁলোকৰ যিসকল বিদ্ৰোহী আছিল তেওঁলোকৰ পৰাই তেওঁ সাহসৰ অৰ্থটো বুজি পাইছিল তেওঁ দেখিছে যে কোনো এটা আইডিয়া বা আদৰ্শৰ বাবে মানুহে নিজৰ জীৱনটো দিবলৈ ভয় নকৰে সেই আদৰ্শটো সফল কৰিবৰ বাবে লোকসকলে নিজৰ সকলো সাহসেৰে ত্যাগ কৰিবলৈ সাজু হৈ থাকে আই হেভ চিন মেন ষ্টেণ্ড আপ টু এটেকছ এণ্ড টৰ্চাৰ উইদাউট ব্ৰেকিং শ্বোৱিং আ ষ্ট্ৰেংথ এণ্ড ৰেজিলিয়েঞ্চ ডেট ডিফাইজ দ্য ইমাজিনেশ্যন ৰেজিলিয়েঞ্চ মানে হ'ল কষ্ট সহ্য কৰিব পৰা আৰু তাৰ পৰা ৰিকভাৰ কৰিব পৰা মেণ্ডেলাই কৈছে যে তেওঁ এনেকুৱা মানুহ দেখিছে যাক যিমান কষ্ট দিলেও ভাঙি নপৰে তেওঁলোকৰ ষ্ট্ৰেংথ ইমানেই বেছি যে যিমান কষ্ট দিলেও যিমান শাস্তি দিলেও তেওঁলোকে সহ্য কৰি থাকিব পাৰে
তেওঁ কৈছে সেই লোকসকল ইমানেই ষ্ট্ৰং, ইমানেই শক্তিশালী যে আমি কল্পনাও কৰিব নোৱাৰোঁ। আই লাৰ্ণড দেট কৰেজ ৱাজ নট দি এবচেঞ্চ অফ ফিয়াৰ বাট দ্য ট্ৰায়াম্ফ অভাৰ ইট। দ্য ব্ৰেভ মেন ইজ নট হি হু ডজ নট ফিল এফ্ৰেইড বাট হি হু কনকুৱাৰ্ছ দ্য ফিয়াৰ। ট্ৰায়াম্ফ মিনছ ভিক্টৰী, অৰ্থাৎ জয়। নেলচন মেণ্ডেলাই সেই লোকসকলৰ পৰা এইটোৱে শিক্ষা পালে যে কাৰেজ মানে সাহস। সাহসৰ অৰ্থ এইটো নহয় যে তুমি ভয় খোৱা নাই বা তোমাৰ মনত ভয় নাই। কাৰেজ মানে হ'ল তুমি ভয়ৰ ওপৰত জয়লাভ কৰিছা। সাহসী মানুহ সেইজন নহয় যিয়ে ভয় নকৰে, কিন্তু সেইজনহে যিয়ে নিজৰ ভয়ৰ ওপৰত জয়লাভ কৰে। নো ওৱান ইজ বৰ্ণ হেটিং আনাদাৰ পাৰ্চন বিকজ অফ দি কালাৰ অফ হিজ স্কিন অৰ হিজ বেকগ্ৰাউণ্ড অৰ হিজ ৰিলিজন। পিপল মাষ্ট লাৰ্ণ টু হেট, এণ্ড ইফ দে কেন লাৰ্ণ টু হেট দে কেন বি টট টু লাভ, ফৰ লাভ কামছ মোৰ নেচাৰেলি টু দ্য হিউমেন হাৰ্ট দেন ইটছ অপজিট। নেলচন মেণ্ডেলাই কৈছে যে জন্মতে কোনো কাকো হেট, অৰ্থাৎ ঘৃণা কৰিবলৈ শিকি নাহে। কাৰোবাৰ যদি গাৰ বৰণ কলা বা ঘৰুৱা পৰিৱেশ বেলেগ বা ধৰ্ম বেলেগ, তেন্তে কোনো মানুহে এইবোৰ ভেদভাৱ কৰিবলৈ শিকি নাহে। ঘৃণা কৰিবলৈ বা ভেদভাৱ কৰিবলৈ মানুহক শিকোৱা হয়। গতিকে তেওঁ কৈছে যে যদি মানুহে হেট কৰিবলৈ শিকিব পাৰে, তেন্তে লাভ অৰ্থাৎ মৰম কৰিবলৈও শিকিব পাৰে। কাৰণ প্ৰকৃতিয়ে আমাক মৰম কৰিবলৈহে শিকাইছে। ঘৃণা কৰিবলৈ আমি পৃথিৱীত আহিহে শিকিছোঁ, কিন্তু মৰম কৰিবলৈ আমি আগৰ পৰাই জানো। কাৰণ মৰম কৰা গুণটো এটা প্ৰাকৃতিকভাৱে পোৱা গুণ। ইভেন ইন দ্য গ্ৰিমেষ্ট টাইমছ ইন প্ৰিজন ৱেন মাই কমৰেডছ এণ্ড আই ৱেৰ পুষ্ড টু আৱাৰ লিমিটছ, আই উড চি আ গ্লিমাৰ অফ হিউমেনিটি ইন ওৱান অফ দি গাৰ্ডছ, পাৰহেপ্স জাষ্ট ফৰ এ ছেকেণ্ড, বাট ইট ৱাজ এনাফ টু ৰিএছিয়'ৰ মি এণ্ড কিপ মি গয়িং। গ্ৰিমেষ্ট মিনছ টাফেষ্ট, মানে বহুত বেছি কষ্টকৰ। মেণ্ডেলাই কৈছে যে যেতিয়া তেওঁক আৰু তেওঁৰ লগৰ বন্ধু বিদ্ৰোহীসকলক জেলত অতি বেছিকৈ কষ্ট দিয়া হৈছিল, তেতিয়া তেওঁ এজন গাৰ্ডৰ চকুত মানৱীয়তা দেখিবলৈ পাইছিল। মানে তাত থকা গাৰ্ডবোৰৰ মাজত এজনে মেণ্ডেলা আৰু তেওঁৰ লগৰবোৰৰ কষ্ট দেখি দুখ অনুভৱ কৰিছিল। লাগিলে এই দুখটো মাত্ৰ এক ছেকেণ্ডৰ বাবেই হওক, কিন্তু সেই কথাটোৱে মেণ্ডেলাক সাহস দিছিল নিজক অটুট ৰাখিবলৈ। Man's goodness is a flame that can be hidden but never extinguished. Extinguished মানে হ'ল নিৰ্বাপিত কৰা বা নুমুৱাই দিয়া। মেণ্ডেলাই কৈছে যে মানুহৰ ভাল গুণটো এনেকুৱা এটা ফ্লেম, মানে জুইৰ শিখা, যিটোক লুকুৱাইহে থ'ব পাৰি কিন্তু নুমুৱাই দিব নোৱাৰি।